অমৃত কলহে পানী খুৱাইছে কংগ্ৰেছক। অমৃত কলহ গৰল হৈ আহিছে ৰাজীৱ ভৱনলৈ। অমৃত কলহে বেগফুটলৈ নিছে নেকি কংগ্ৰেছক? ৰাজ্যত ধুমধামেৰে চলিছে অমৃত কলহ যাত্ৰা। চৰকাৰৰ পৃষ্ঠপোষকতাত দেশজুৰি আৰম্ভ হোৱা অমৃত কলহৰ যাত্ৰাক সঁহাৰি জনাইছে অসমৰ জনতাই। পিছে অমৃত কলহ যাত্ৰাই ৰাজনৈতিকভাৱে লাভান্বিত কৰিছে শাসকীয় দল বিজেপি, কিয়নো মূল্যবৃদ্ধিৰ লগতে আন আন সমস্যাই শাসকীয় চৰকাৰখনক হলঠেকত পেলোৱাৰ উপক্ৰম হোৱাৰ সময়তে অমৃত কলহে যেন সলনি কৰি দিলে সকলো ইচ্ছু। কাৰণ সকলো ব্যস্ত এতিয়া অমৃত কলহ যাত্ৰাত। নাচি বাগি দিহানামেৰে আৰম্ভ হোৱা অমৃত কলহ যাত্ৰাই ৰাজ্যবাসীক যেন পাহৰাই দিলে আন আন ইছ্যুসমূহ। এপিনে থকা সৰকা কৰিলে কংগ্ৰেছে শিবিৰকো। পুনৰ কংগ্ৰেছত বেসম্বাদ। অমৃত কলহ লোৱাক লৈ সন্দেহৰ বীজ। নিজ দলৰ বিধায়কক লৈ নাৰাজ কংগ্ৰেছে। মুঠতে পুনৰ পয়মাল আৰম্ভ ৰাজীৱ ভৱনত। ৰাজ্যসভাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত ৰাজীৱ ভৱনত উদ্ভৱ হোৱা পৰিস্থিতিৰ পুনৰ আৰম্ভ হৈছে ৰাজীৱ ভৱনত। ৰাজ্য চৰকাৰৰ বিৰুদ্ধে প্ৰথমে সৰবভাৱে যুঁজ দিয়াৰ পৰিকল্পনা কৰিছিল বিৰোধী শিবিৰে। একলগ হৈছে এঘাৰটাকৈ বিৰোধী দল, হাতত হাত থৈ বিজেপিক ওফৰোৱাৰ পণ। কিন্তু এনে সময়তে পুৰণি বেমাৰটোৱে পুনৰ উপদিছে কংগ্ৰেছী শিবিৰত। দলটোত পুনৰ ঘৰ শত্ৰু বিভীষণৰ উমান। যিটো সময়ত বিজেপি চৰকাৰে আৰম্ভ কৰা অমৃত কলহ যাত্ৰাক তীব্ৰ সমালোচনা কৰিছে কংগ্ৰেছে, তেনে সময়তে দলৰ কথা নাভাবি যেন বিজেপিৰ ঢৌত অতি ভাগি নাচিছে দলটোৰ একাংশ বিধায়কে। অমৃত কলহ লৈ যাত্ৰা কৰা একাংশ কংগ্ৰেছী বিধায়কক লৈ কঁপনি উঠিছে ৰাজীৱ ভৱনত। দলে বিৰোধিতা কৰা সত্ত্বেও কিয় কলহ যাত্ৰাত ভাগ ল'লে বিধায়কসকলে? এজন দুজন নহয়, বহু বিধায়কৰ কলহ যাত্ৰাত অংশগ্ৰহণ। তিতাবৰৰ ভাস্কৰ জ্যোতি বৰুৱা, উত্তৰ অভয়াপুৰীৰ আব্দুল বাতিন খন্দকাৰ, ছয়গাঁৱৰ ৰেকিবুদ্দিন আহমেদ, গোলকগঞ্জৰ চোহান আলী চৰকাৰ, মঙলদৈৰ বসন্ত দাস, বকুৰ নন্দিতা দাস, দক্ষিণ কৰিমগঞ্জৰ ছিদ্দিক আহমেদ আৰু ৰহাৰ শশীকান্ত দাস। মুঠতে এইসকল বিধায়কৰ কৰ্মকাণ্ডই নিশ্চিতভাৱে বিপদ আনিছে বিৰোধী মহাজোঁটলৈ। উল্লেখ্য যে চৰকাৰী কাৰ্যসূচীত বিৰোধী বিধায়কে অংশগ্ৰহণ কৰাটো প্ৰত্যক্ষ দৃষ্টিত ডাঙৰ কথা নহয়, যদিও ৰাজনৈতিক ক্ষেত্ৰত এই বিষয়টোৱে বিশেষভাৱে ক্ৰিয়া কৰিছে, যাৰ বাবে তীব্ৰ ক্ষোভ অসন্তুষ্টি আৰম্ভ হৈছে ৰাজীৱ ভৱনত। আনকি বিধায়কসকলৰ এনে কাৰ্যক লৈ সভাপতি ভূপেন বৰাৰ ওপৰতো উঠিছে বিভিন্ন প্ৰশ্ন। কিয় দলৰ বিৰোধিতাৰ পাছতো বিধায়কসকলে অংশগ্ৰহণ কৰিছে কলহ যাত্ৰাত? কিয় সেইসকল বিধায়কৰ বিৰুদ্ধে গ্ৰহণ কৰা হোৱা নাই কোনো ব্যৱস্থা? নিউজ ডেস্ক ৰিপৰ্ট, দ্য নিউজ প্লাছ।